तो हेलो गाइस, स्वागत है एक नए वीडियो पर। और आज मैं डॉक्टर भूपेन हजारिका जी के एक गाना गाने जा रहा हूँ, मानुहे मानुहर बावे। तो आप लोग गाना को सुन के कैसा पाया जो उनसे कमेंट करके बताइए। और नए हो तो चैनल को सब्सक्राइब कीजिए, साथ ही साथ जो बेल आइकन उसको भी दबा दीजिए ताकि नए नए वीडियो का नोटिफिकेशन मिलता रहे। और गाने को लाइक कमेंट और शेयर जरूर से करना। तो चलिए गाना सुनते हैं अभी। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণো সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণো সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি। পুৰণি ইতিহাস দুহাৰিলে ভুল জানো নহব কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে হাঁহ, তুমি হেৰুৱাবা নেকি? দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে হাঁহ, তুমি হেৰুৱাবা নেকি? মানুহ যদিহে নহয় মানুহ, দানৱ কাহিনীও নহয় মানুহ, মানুহ যদিহে নহয় মানুহ, দানৱ কাহিনীও নহয় মানুহ। যদি দানৱ কাহিনী বা হয় মানুহ, লাজ পাব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণো সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে